सबसे पहला स्वर्गदी थका ईश्वर के धन्यवाद करें आप सबके ईश्वर लगा मोरम और सलाम जनाई दिए से सब्सक्राइबर सब खान के अमिका लगे चैनल अंतंतुला अपम जे नागामीज डिवोशनल से वेलकम कर दिए से आज ला दिन टू 9 जुलाई 2023 आर आज ला टॉपिक तो हिले जन्म आत्मा पुरा पवित्र कथा जॉन चैप्टर 3:60 ते कोई ऐसी कि जिन्तु असे जन्म गाव पुरा असे गाव आरो कि जिन्तु असे जन्म आत्मा पुरा असे आत्मा आमेन ईश्वर बेसि इच्छा करे कि आपुनी भी जन्म होबले आत्मा पुरा आपुनी घुसिबो नापारिबो राज्यते परमेश्वर लगा जदि आपुनी जन्म नहय आत्मा पुरा जितिया आमी खान घुसे इते पृथ्वीते आमी खान लगा आमा लगा पेटे आमी खान पाए इतु पापी आदत के एडम लगा আর এই আদত কাম করে আমি খানটি হলেবি একবার যদি আমি খান পশ্চাতাপ করে স্বীকার করে আমি খান লাগা পাপ খানকে আর জন্ম হয়ে দুবারা আমি খান বনে একটা নতুন নির্মাণ পবিত্র কথা দিয়ে এটি কারণে কয়েছি নিকা এটি কারণে যদি কোনোবা আছে খ্রিস্টাতে তাই আছে নতুন নির্মাণ পুরানা সামান খান পার হয়ে যায় সে থাকিবি সব সামান খান বনে সে নতুন এমেন এটা আমি খান সেকেন্ড করিন্থিয়ান্স চ্যাপ্টার 5:17 পাই তাতে বেশি আছে যুন খান না জানে দুবারা জন্ম হওয়াকে আরও জন্ম হওয়া আত্মাতে যদি বি নিকোডিমাস থাকি সে একটা ডাঙ্গর লেখক পবিত্র কথা দি কয় কে তাই না জানি থাকি সে পবিত্র কথা দি এনেকা কয়েছে যিশু জবাব দিছে আৰু কৈছে তাইকে কি আপুনি আছে শিক্ষক ইজৰাইল লগা আৰু নাজানে এইটো চামান খান এতিয়া আমি খান জন চাপ্টাৰ 3:10 তে পাই আৰু বি পবিত্ৰ কথা দি এনেকা কৈছে আশ্চৰ্যিত নহবি কি আমি এইটো কৈছে আপুনি কে আপুনি দুইবাৰ জন্ম হ'ব লাগে সদায় দিয়ে য'তে তাই খুচি কৰে আপুনি শুনে ভাল আৱাজ পৰা হৈলিবি ক'ব নাপাৰে ক'তে পৰা ইটো আহে আৰু ক'তে যায় তো এনেকাহি আছে চব জন খান যোন জনম হয় আত্মা পৰা এতিয়া আমি খান জন চাপ্টাৰ 3:7-8 পাই ইয়াতে আমি খান দেখে ঈশ্বৰ যীশুকে তুলনা কৰা যোন খান জনম হয় আত্মা পৰা হাৱাতে হৈলিবি আমি খান নাদেখে হাৱাকে আমি খান মেহচুচ কৰি ইটো হিলি আছে আমি খান লগা মন লগতে আমি খান ক'ব নাপাৰে ক'তে পৰা এইটো আহে আৰু ক'তে যায় হলিবি আমি খান জানে হাৱা আছে শক্তি আৰু এইটো লগা আছাৰ কিবি হাৱা পবিত্ৰ আত্মা লগা দিয়ে স্বৰ্গ পৰা পবিত্ৰ কথা দি নিগা কৈছে আৰু আচানক তাতে আহে এটা আৱাজ স্বৰ্গ পৰা এটা জোৰ পৰা আহা হাৱা আৰু ভৰ্তা হৈ পূৰা ঘৰ য'তে তাই খান বহি থাকিছে এতিয়া আমি খান Acts 2:2 দি পাই কি তাগত আহা হাৱা থাকিছে হাৱা গাঁৱতে বিশ্বাসী খান লগা এইটো আনে তাই খানকে নতুন অনুভৱ আৰু জন্ম হ'বলৈ আৰু চবজন ভৰ্তা হৈছে পবিত্ৰ আত্মাৰ পৰা আপুনি খান বুজিব নাপাৰিব হাৱা কি আপুনি লগা মন লগতে এইটো নিচিনাহি মানুহ খান এইটো পৃথিৱী লগা বুজিব নাপাৰে আত্মা কাৰিক অভিষেক কে চেলা খানতে হলিবি চেলা খান জানে কি তাই খান ভৰ্তা হৈছে শক্তি আৰু অনুগ্ৰহৰ পৰা ওপৰৰ পৰা ঈশ্বৰ লগা বাচ্চা খান এইটো জৰুৰী আছে কি আপুনি পায় অভিষেক কে পবিত্ৰ আত্মা লগা আজি ধ্যান কৰিবলৈ লগা পবিত্ৰ কথাটো হ'লে লুক চাপ্টাৰ 24:49 আছে থাকিবি আমি পঠাইছে কচম কে আমি বাবা লগা আপুনি ওপৰতে হলিবি থাকিব নাগাৰতে জেৰুচেলেম লগা যেতিয়া তক আপুনি ভৰ্তা নহয় শক্তিতে ওপৰৰ পৰা আমেন প্ৰেইজ দ্য লৰ্ড ঈশ্বৰৰ কথা শুনি থকা আৰু মানি থকা চব ওপৰতে ঈশ্বৰ লগা মৰম আৰু আশীৰ্বাদ সদায় দিন আছে কইনা জনাই দি আছে থেংক ইউ